গতিকে এই ত্ৰিৰেণী গংগাৰ পৰা ধৰি এই ওপৰৰ সহস্ৰালৈকে এইখিনি হ'ল সত্য পিংখলা আৰু সুস্মদা নাৰীৰ মাজত যোন সৰস্বতী নাৰী ৰাজহাঁড়ৰ মাজেদি প্ৰবাহিত হৈ আছে যাৰ সূক্ষ্ম ধীৰেণী প্ৰভু ভগৱন্ত অহা যোৱা কৰে এইখিনি হ'ল সত্য সত্য যুগত ধ্যান কৃষ্ণ ভগৱন্তক সেৱা কৰাৰ লগে লগে আমাৰ সকলোৱে কি হয় চকুকেইটাই উত্তাই যায় হয় আর দুঃখ মন তো কাজ যত আমি তিলক দাঙ্গ ওম কেশুবান্ত গোবিন্দ বরা পুরুষোদ্দম তিলক অঙ্গে পুরসিদ্ধ হে কেশক তোমার গোবীগ নাম লোক যত নাকি আমি তিলক লয়ালে মনটু দিব এই তিনটা বস্তু দি আমি কি করবো কৃষ্ণ ভগবানকে সেবন লাগে গতকাল এইখানে হল সত্য সত্য যুগত চৌকিটা মুদি ধ্যান কৰিলে প্ৰব নোৱাৰ সত্য যুগে ধ্যান তেটা যোগে যজ্ঞ সেয়া এতিয়া যজ্ঞ কৰি আছো চাওক এয়া যজ্ঞ অপাৰে যোগান অহা যোৱা কৰি আছো যজ্ঞ হয়নে হয় সত্য যোগে ধ্যান তেটা যোগে যজ্ঞ দাপৰৰ যুগতো পূজা তেত্ৰিশ কোটি দেৱ দেৱতা আমাৰ দেশৰ ভাণ্ডাৰতে সোমাই আছো আৰু গোটেই তাককে আমি পূজা দি আছো নাই নেকি কোনেও পূজা নিদিয়াকে আছে দেৱতাৰ পূজা সকলোৱে দি আছে কাৰণ এইদিনা হ'ল সূৰ্য হয় এইফালে বায়ু ইফালে বৰুণ তিভাত আছে বৰুণ দেৱতা বাহুতো আছে হয় কৰ্ণত আছে গোটেইবিলাক আছে এই দেৱতাবিলাকক কোনে খুৱাই আছে আমিবিলাকেই খুৱাই আছো গতিকে সত্য যুগত ধ্যান তেতাৰ যুগত যজ্ঞ ডাকৰ যুগত পূজা কলি ধৰি অতি দলে বিদে আও ৰণাহিকেজা শৌচাগাৰ আৰু পেছাবদাৰৰ মাজত এদি এদি গৈ প্ৰত্যেকৰে কলি আছে আৰু যিটো কলিৰ পৰা আপোনালোক গলি উঠিছে এই বৃক্ষত গলি উঠিছে হয় সেই কলিটো কলিত ৰামনাম অলপ আগত কৈছিলোঁ তাতে আছে কুলকুন্দলনি শক্তি মাহ শক্তি কাৰ্য শক্তি

সত্য যুগে দিয়ে যুগ যুগ বুঝা পলিত হরির কীর্তনের বিদেশী আউরিকা দুটা মানে দ্বিতীয় আর নাকামকে দ্বিতীয় না সেটুকে বুঝাইছে যে ভগবন্ত দ্বিতীয় অদ্বিতীয় কয় মানে দ্বিতীয় আর ভগবান কোনো না ঠিক রাম কথা কে হবে তাকে জানি হিনি করবো আমি গৈ আছো ৰাম নাম ৰাম নাম ৰাম নাম ৰাম কোনটো কৈছে কৃষ্ণ কোনটো কৈছে হৰি কোনটো কৈছে এইবিলাক চিনি ল'ব লাগিব চিনি ল'বলৈ যদি নামত প্ৰতি হওঁ তেতিয়া নামে কাম দিব আৰু নহ'লে কেৱল যদি দশৰথ পদেক ৰামৰ কথাই ভাবি থাকিলোঁ আৰু যদি দৈয়ত জন্মগ্ৰহণ কৰা কৃষ্ণৰ কথাহে বাহিৰে ভাবি থাকিলোঁ কিন্তু কৃষ্ণক চিনি নাপালো কোন মাজ কুন আর হরি কে চিন হরি অবতার লাই ঠেকুরি আছে না নাই বা চকু কান আছিল নে নাই হয়নে বাৰু হৰি যিটো বস্তু থাক যাক হরণ গলে গেলে মৃত্যু হয় এইটাই হল হরিপুর অ তাত দেউতা মৃত্যু হ'ল চকু কাণ নাক হাত মুখ গোটেইবিলাক মোৰ দৰে গোটেইবিলাক আছে কিন্তু তেওঁৰ মাজত কিন্তু বস্তু এটা হৰণ হৈ গুচি গ'ল নাই সেই বস্তু কোনটো নাই এই কমাৰৰ ভাটিটো নাই কিয় ৰৈ থাকে পট পটকে ক'ব লাগে কমাৰৰ ভাটিটো নাই ফুচ ফুচকে উশাহ লৈ থকা কমাৰৰ ভাটিটো নাই ঢেঁকী দি থকা নাই

জুৰিলে লাগিব অ জীয়ন বিনা গুণা চিগি গ'লে কিনিনা পৰিব এই গুণাডাল থাকালৈকে হয় অলপ আগতে ওলাইছিল নাৰলৰ কথা হয় বৰ ধুনীয়া এইবিলাক তাত্তিক দিশ জানিবলৈ হ'লে এতিয়া আমাৰ ভাগৱতৰ দিয়াৰ কাৰণে নাৰদ কোন নাৰদে স্বৰ্গ মৈদ্ৰ পাতাল অভিযান কৰি থাকিব পাৰে ঢেঁকী ঢেঁকী হয় নাৰদ না মানে হ'ল নাই ৰথ শব্দৰ অৰ্থ হ'ল বাধা যিজন স্বৰ্গ মৈত পাতালত গ'লে কোনেও কেতিয়াও বাধা নিদিয়ে এতিয়া আপোনাৰ মাজত সেইজন নাৰদ বিচাৰি লওক নাৰীৰ বাবে তলৰখিনি হ'ল পাতাল নারীর পর কন্ঠ লগে এই ঘট তুল এইখানে হল পৃথিবী দত্ত আর এই পরি হল কৈকুণ্ঠ দত্ত গতিকে স্বর্গ মৈত্য পাতাল এই তিনি তলিক অ ভ্ৰমি থকা সেইজনে হল না কোন হে রামেশ্বর লোকগীতলৈ মনত পেলাব তাৰ দুটাই হল না

পৰিষিতে শুনি শুনিল ভাগৱত কৈছে এই গোপিনীসকলে যে কৃষ্ণতে অৰ্পণ কৰি তেওঁলোকে দেহ মন চিদিবিলাক অৰ্পণ কৰি যে গুচি গ'ল তেওঁলোকৰ বোলে বিনাশ প্ৰাপ্ত কৰ্ম বন্ধ মানে কি নকধ উদৱ মহাপ্ৰভু কৃষ্ণ ভগৱন্তই কৈছিল হেৰা উধ জ্ঞান যুগ কৰ্ম যুগ পৰম ভগতি যুগ সমস্ত কহিলা উধৱত সাংসদত্ব যত আছে উধৱ এজানী লাভ আছে মাধৱৰো পাদৱ প্ৰসাদতো এই কৰ্মবিলাক কৰাৰ পিছত কি হল উধগৰ বোলে কৰ্ম বন্ধ বিনাশ হল এতিয়া কৰ্ম বন্ধ মানে কি অৰ্থাৎ সেই গুৰুসকল আৰু আই মাতৃসকল আমিবিলাক প্ৰত্যেকেই সত্য যুগৰে জীৱ আমি সত্য যুগৰ পৰা কিমান বাৰ দুনি ভ্ৰমণ কৰি কৰি আহি আহি এইবাৰ আকৌ মৈত্ৰত আহি পেলাই আমি মানুহৰ জনম পাইছো এই যে বাৰে বাৰে আমি জন্মগ্ৰহণ কৰিছো আৰু বাৰে বাৰে আমি মৃত্যুবৰণ কৰিছো পঢ়া আৰু যোৱা অৰ্থাৎ জন্ম আৰু মৃত্যু এই যিটো লীলা সেই লীলাটো কোৱা হৈছে কৰ্মবন্ধ এই কৰ্মবন্ধটো বিনাশ কৰিবলৈ হ'লে আমি ভাগৱতৰ আশ্ৰয় ল'ব লাগিব ভগৱীৰ আশ্ৰয় ল'ব লাগিব গোপিনীসকলে কৃষ্ণ ভগৱন্তত ভগতি কৰিছিল কাৰণে তেওঁলোকক কৰ্মগন্ধ বিনাশ হ'ল আৰু বৈকুণ্ঠগামী হ'ল উধৱ মহাপে কৃষ্ণক কৃষ্ণক কোৱাৰ মতেদি কৰ্ম কৰিছিল কাৰণে তেওঁ বোলে পুনৰ জন্ম ল'ব লগা আৰু নহ'ল আমিবিলাকেও যদি ভাগৱতে কোৱাৰ দৰে যদি আমি কৰ্মত বৰ্তি হওঁ কৃষ্ণত যদি সেৱন পূজন কৰোঁ আমাবিলাকো আৰু নৰক যন্ত্ৰণা সহ্য কৰিবলগীয়া নহ'ব জন্মত কেতিয়াও কোনেও সুখ নাপায় মৃত্যুৰ সময়ৰ যিটো যন্ত্ৰণা সেই যন্ত্ৰণাবোৰ হাত সাৰিব পাৰি আৰু লগতে কৈছে যে কোচে পৰিশয় যাৰ যদি মাধৱকক হেবৈছ তথাপি মূৰ্খকো পাৰিলে কিনো বিপৰীত হেনোতো আচৰ্যটো শুনি কথা গোপিনীসকলে কি বিচাৰিছিল তেওঁলোকে কামভাৱে প্ৰভু ভগৱন্তক সজনা কৰিছিল বৃন্দাবনৰ সেই নিশা তেওঁলোকে কামাডুৰ হৈ কৃষ্ণ ভগৱন্তক স্বামীৰ ৰূপে আলিংগন কৰিব বিচাৰিছিল তথাপিও কামাটোৰভাৱেও যদি ভকতি কৰিলে তথাপি ভগৱন্ত প্ৰভুৰ পৰশ পাই তেওঁলোকে বোলে প্ৰতিমূৰ্তি সাধন কৰিলে গতিকে যিকোনো উপকাৰে নহওক কিয় বৰীৰ বাবে চিন্তিও কংসই গতি পাইছে গতিকে সপ্ৰেম ভকতি কৰি গোপিনীসৱে গতি পাইছে গতিকে এনেদৰে আমি বিভিন্ন প্ৰথা দিয়া আছে তেনেদৰে ঈশ্বৰক সেৱন পূৰণ কৰি প্ৰতিমূৰ্তি সাধন কৰিবলৈ আমি যত্নবৰ হ'ব নিগতি Un de... শিশু পালে কোনোদিনে কৃষ্ণ ভগৱন্তক ভজনা কৰা নাছিল চাদিব নোৱাৰে কিন্তু প্ৰতিখনতে শিশু পালে কেৱল কৃষ্ণৰ ভুলকে দেখা পাই থাকে আৰু যেতিয়াই লগ পায় তেতিয়াই দুয়ো সংঘৰ্ষ হয় আৰু দুয়োকে কি হয় বোলে হেনো ইজনে সিজনক ফাট্টা মচপৰা কৰিবলৈ কেতিয়াও নেপাহৰে কিন্তু ভাগ্য ভাল শিশুপালৰ এশ এটা যেতিয়ালৈকে ভুল নকৰে তেতিয়ালৈকে মাকক কথা দিয়া আছিল কথাৰে বোলে তাক মই নামাৰ হ'ল তুমি চিন্তা নকৰিবা সেও মোৰ এটা ভাই কিন্তু যেতিয়া অতিক্ৰম কৰি যাব পাপৰ সীমা অতিক্ৰম কৰি যাব তেতিয়া কিন্তু তুমি মোক নুদুখিবা তাক কিন্তু মই প্ৰদৰ্শন লগাইছে নহয় জানো আৰু সেইকাৰণে যুধিষ্ঠিৰৰ ৰাজ্ৰাজীৰ যজ্ঞৰ মাজতেই শিশুপালে যেতিয়া কৃষ্ণক সেই মূল আসনখনত যুধিষ্ঠিৰে বহাবলৈ দিছিল কাৰণ কৃষ্ণক আগত বহুৱাইহে তাৰপিছত ভকতসকল বহিব ঋষিমুণি ভগৱান কিন্তু তেওঁ কি ক'লে শিশু পালে ক'লে এই গোৱালৰ পুতেটো তাত বহিবলৈ দিছোঁ আমি ইমান ৰজা মহাৰজা আছো আমাক বহিবলৈ দিব লাগে গতিকে নানান ধৰণৰ যেতিয়া তিৰস্কাৰ কৰিলে গোঁসাই খং উঠিলে আৰু লাহেকৈ সুদৰ্শন চকৰি দিলে সেইদিনা শেষ গতিকে বৈৰীভাৱেও যদি অহনি কৃষ্ণ ভজা হয় যেনেকৈ কংক নিগুনিকৈ যদি অকণমান লৰ মাৰি গুচি আহিলে নেকি কৃষ্ণ কিবা যদি গাৰ ৰোম এডাল যদি লৰ চৰ কৰি পেলাই খেতি কৰিলে শুই থকা বিচনা বা জাঁপ মাৰি উঠে আৰু আহিলেই নেকি কৃষ্ণ মাৰিবলৈ কাৰণ দৈৱ পানী কৰিলে কৃষ্ণৰ হাতত মৃত্যু হ'ব গতিকে টোপনি চুপনি শৰণ হৈ গৈছে পাওঁতে বওঁতে গোটেই সকলো সময়তে খালি কেৱল কৃষ্ণ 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 অৰ্থাৎ গাৰ নুন যিমান দাম তেওঁ বোলে কৃষ্ণৰ নাম গাওঁতে গাওঁতেও সিমানেই হৈ গৈছে ভয়তে শত্ৰুভাৱী গতিকে তেনেকৈ যদি আমি বৰী ভাবিও লোৱা হয় আগতে কৈছে যে বৰী ভাবিও যদি লয় তেতিয়া শংখ ক'ৰবালৈ যেনেকৈ গুটি ল'লে তেনেকৈও গুটি ল'ব পাৰি কিন্তু বৰীভাৱে কোনোবাই যেন লয় অৱশ্যে কেতিয়াবা কয় আৰু বিশেষভাৱে যেতিয়া জৰ্জৰিত হৈ থাকে তেতিয়া সংগে তাবে কেতিয়াবা কয় পনা গোসাঁইটোৱে নেদেখাই হ'ল মোক নিনিয়াই হ'ল কিন্তু ৰখন পঠাই দিলে বোলে বুঢ়া উঠ এই ৰ মোৰ অকণমান লেঠা অকণমান আছে যে মোট ছীক মাত্র লাগবে বা মাতিব লাগিব গোটেইকেইটা আহক আসিয়া যাব আমার অবস্থা দেই গতিকে আমার মায়া আছে এ রাম জগতকে বুলি No, কিন্তু এইটোৱে কিছুমান যেনেকৈ সৰু সৰু বাচ্ছা লৰা ছোৱালীবিলাকক বধ কৰিবলৈ জৰাখন্ধই যেনেকৈ দুষ্কাৰ্য কৰি কিমান গোপিন বিলাকক বন্দী কৰি ৰাখি থৈছে তেনেকৈ কি হৈছে নৰকা সুৰকে আদি কৰি সেই যিবিলাক ৰজা সেই ৰজাবিলাকৰ কিন্তু মই ভাৰ মই বহন কৰিবলৈ বৰ টান পাইছো হে প্ৰভু তোমাৰেই জীৱ সমস্ত তুমিয়েতো প্ৰতিপালন কৰা গতিকে এওঁলোকক সংহাৰ কৰা দায়িত্ব কিন্তু ভূমিভাৰ তুমি হৰণ কৰা তেতিয়া প্ৰভু ভগৱন্তই কৈছিল হে আই বসুমতী তোমাৰ সমান সহনশীলা নাৰী স্বৰ্গ মৈত আৰু পাতালত কোনো নাই কান্তালত যদি কোনোবাই বিল্ডিংটো ওলাইছে পৃথিৱীৰ বুকুত পৃথিৱীয়ে কোৱা নাই হেও বোপাই সৰুকৈ বনাওঁ কষ্ট পাইছো ইমান ডাল ওজন আমি যদি হাল গুড়ি পাই পেলাই কাটা চিঙা কৰি পেলাই পৃথিৱীখনৰ বুকুতে আমি উৎপাদন কৰি খেতি পথাৰ কৰি সমস্ত জীৱবিলাকে খাই আছো এয়াই বসুমতীৰ বুকুতে গতিকে তেতিয়াও কিন্তু বসুমতীয়ে কোৱা নাই হেও বোপাই সিহঁতক লাহে লাহে কাক কষ্ট পাওঁ নহয় তেতিয়াও কোৱা নাই কোৱা নাই অৰ্থাৎ যেনেকৈ আমাৰ এগৰাকীয়ে দুষ্ট ল'ৰাটোলৈ যেনেকৈ মাছৰ পিছটো কাঁহীখনত বাঢ়ি দিয়ে সন্ত ল'ৰাটোলৈ সমানে দিয়ে বোলে ই দুষ্ট কাম কৰিবৰে গাঁৱৰ মানুহবিলাকে বেয়া বুলি কৈছে ইয়াক নিদিওঁ কেতিয়াও মাকৰ অন্তৰত সেই ভাৱটো নাই ঠিক বসুমতিও কাৰো প্ৰতি বেয়া ভাৱ নাই কিন্তু অসহ্য তেওঁৰ বুকুতে জন্মগ্ৰহণ কৰি তেওঁৰ বুকুতে থাকি কংস জৰাখণ্ডকে আদি কৰি সেই অত্যাচাৰী দৰাচাৰী ৰজাবিলাকে ৰজাবিলাকক যেনেকৈ সুখত কৰিবলৈ লৈছে যেনেকৈ উৎপীড়ন কৰিবলৈ লৈছে সৰু সৰু বাল ল'ৰা ছোৱালীবিলাকক তেওঁ মাটি কুকুৰ বা টানি আনি তেওঁলোকক বধ কৰিছে গতিকে এনেবিলাক শাস্তি তেওঁ আৰু চকুৰে চাই থাকিব পৰা নাই সেই গোঁসাইৰ ওচৰত কাকুলি কৰিছে প্ৰভু ভগৱন্তই সেয়ে আহি পেলাই কি ক'লে দৌগ গিৰুদ জন্মগ্ৰহণ কৰি দুষ্টক দমক সন্তক পালক ধৰ্ম সংস্থাপন এই তিনিটি কাৰ্য সমাপন কৰিবৰ কাৰণে গীৰ্ভুকো জন্ম লয়াক কৈছে যে নিজৰ ব্ৰহ্মৰূপে কৃষ্ণ ভৈৰ্তপে একত প্ৰভু ভগৱন্তই নিজ ৰূপে আহি পেলাই তেওঁ ষোল্ল কলা চৌষষ্ঠী কলাই ষোল্ল কলালৈ পৰম ব্ৰহ্ম পূৰ্ণ ব্ৰহ্ম হিচাপে তেওঁ জন্মগ্ৰহণ কৰিছিল জীৱক মুকলি কৰিম বুলি পিছে এই কৃষ্ণ অৱতাৰৰ পৰা ধৰি সেই দ্বাৰকা লীলালৈকে বহুতে কৃষ্ণক দেখা পালে কিন্তু যিমানে দেখিলে গোটেইবিলাকৰ গতি মুক্তি হ'লনে বাৰু সকলোবিলাক গৈ গঠলৈ গ'লনে বাৰু নাই কোনোবাই ভাবিছে গোৱালি পুতে নন্দ যশুদাৰ বোৱালী ল'ৰা তেওঁ এতিয়া পৰম ব্ৰহ্ম কৃষ্ণ নাই যা আনকি যুধিষ্ঠিৰ ভীৰ মন্দিৰ নতুন সহদেৱে খাওঁতে শুওঁতে উঠোতে বহোতে সদা সৰ্বদা বিপদৰ সময়ত কৃষ্ণই তেওঁলোকক উদ্ধাৰ কৰি আছে তথাপিও কিন্তু কি কৰিছে কৃষ্ণক দূত হিচাপে দুধ হিচাপে কৌৰৱ ৰাজ পঠাই দিছে যেন কৃষ্ণ এজন দু ভগৱান কিন্তু তেওঁক পঠাইছে কি বুলি হিচাপে আৰু সেই দুধ হিচাপে যোৱাৰ কাৰণে কি কৰিলে হে গোৱালৰ পিঠে তই পাচন যাওঁ যুদ্ধ ভীমৰ যুহঁতক দিবলৈ কৈছ মই বেজীৰ আগত উঠা মাটি অকণমান নিদিওঁ বিনা যুদ্ধ হয়নে বাৰু সেইয়া দুট হিচাপে পঠালে আমাৰ অৰ্জুনে কৰিলে কি পুৰুষেত্ৰ মহাসমৰত তেওঁক ৰথী হিচাপে ললে ঘোঁৰা চলোৱা হয়নে তহঁত ৰথী তেনেদৰে ললে এনেকৈ পঞ্চ পাণ্ডৱৰ প্ৰতিটো বিপদৰ সময়ত গোসাঁই তেওঁলোকক উদ্ধাৰ কৰি আহিছিল ভাল পাইছিল আন কিয়নো জকুদা আহে তই বগা নে কোলা দেখাও নেপালে টন পানো কৰাব নেপালে সেই দৈ বাদ দি পেলাই পঞ্চ পাণ্ডৱৰ মায়াৰ পাশত ভগতীৰ মায়াৰ পাশত আবদ্ধ হৈ গোঁসাই কুন্তি আইৰ লগতে থাকে কুন্তি হ'ল পেহীয়েক পেহীয়েকৰ লগতে সদা সৰ্বতে থাকিলে আনকি দ্বাৰকাও বাদ দিলে আহি পেলাই তেতিয়া মহাভাৰতৰ যুদ্ধ সমাপ্তি হ'ল তাৰপিছতে পুনৰ তেওঁ দ্বাৰকালৈ গুটি কৰিছে এয়া কৈছে যে প্ৰভু ভগৱন্তই নিজ ৰূপে বৈকুৰ পৰা আহি পেলাই এই ধৰা ধামত তেওঁ জন্মগ্ৰহণ কৰিছে যাক দেখা পোৱাৰ লগে লগে সমস্ত পাপবিলাক কিন্তু কাৰ পাপবিলাক হয় যিয়ে তেওঁক ভকতি কৰিব নহয় জানো দৰ্শনে নহয় তেওঁক ভকতি কৰিব লাগিব তেওঁই যে পূৰ্ণ ব্ৰহ্ম এইটো জানিব লাগিব যেনেকৈ গংগাৰ পানীখন পবিত্ৰ গংগাত স্নান কৰিলে কি হয় দেহৰ পাপ মুগ্ধ হয় এতিয়া গংগাত মাছ কাছ ভৰিয়াল এইবিলাকত কিন্তু আছেই সিহঁতে সদায় সাঁতুৰিয়ে নেদুৰিয়ে আছে কিন্তু সিহঁতৰ মুক্তি হৈছে নে বাৰু নাই হোৱা অৰ্থাৎ সিহঁতে নাজানে সেয়া যে গংগাৰ পানী তাত স্নান কৰিলে কি হ'ব দেহটো পবিত্ৰ হ'ব যি কায় মন বাক্যে ইয়াৰ পৰা দেহ শুচি কৰি বুলি কৈছে গতিকে তেওঁ শুচি হোৱাটো চোৱা সেইদৰে কথা যে কৃষ্ণক যদিও দেখা পাইছিল আমাৰ অসমলৈ কেইবাবাৰ দেই বড়ো পুৰুষক চাৰিবাৰ নে পাঁচবাৰ মান আহিল ইয়াতো বহুতে দেখিলে যদি জানিলেহেঁতেন সেইজনে পৰপুৰু ভগত তেওঁ সেৱন দুজন যদি এবাৰ কৰিলে হয় তেতিয়া শিৱসমূহৰ গতিমুখী ঘাটন হ'ল হয় কৃষ্ণ কৃষ্ণ গোবিন্দ এতিয়া এইখিনিতে হ'ল অপৰাধ নধৰিব মই যিগণ জানো তাকে কৈছো বাৰ বছৰ বনবাসৰ পৰা অহাৰ পিছত বাৰ বছৰ বনবাসৰ পৰা অহাৰ পিছত শ্ৰীৰাম চন্দ্ৰই কশলা কৈকি আৰু সুমিত্ৰা তিনিওগৰাকীয়ে আসনত বহি আছে আৰু ৰামচন্দ্ৰই আহি আহি পেলাই প্ৰথমতে কাক সেৱা কৰিলেহি কশলীয়া হল তেওঁৰ মা নিজৰ মাকত আই বুলি সেৱা কৰিব লাগিছিল কিন্তু যিয়ে বাৰ বছৰ তেওঁক কি কৰিলে কষ্ট দিলে বনবাসলৈ পঠালে নাৰায়ণ কৰিলে সেইগৰাকীকে আহি পেলাই আকৌ কুকুৰ খাবত মাৰি ধৰিবলৈ ভৰিকেইটা ধৰি মা মাহ কৰি তেওঁৰ চকুৰ পানীয়ে সদায় তেওঁৰ চৰণ কৈছিল হাই হাই তই যদি মোৰ বয়সত জন্মগ্ৰহণ হলি হলেও তোৰ নিচিনাহে ইমান যন্ত্ৰণা দিয়াৰ পিছতো তই মোৰ মাতৃ বুলি কলি মই কেনেকুৱা মাক মই পুত্ৰ বুলি চিনি নাপালে মই তোক বাৰ বছৰ যন্ত্ৰণা দিলো হয় নে বাৰু সেইটো হ'ল কথা যে ভগৱন্ত প্ৰভুৱে এওঁ যে অন্তর কলে যে তই যদি মূল উদর জন্মগ্রহণ জন্ম হমগ্রহণ হল কিন্তু গাখীৰ নাখালে খালে গৈ কত বাজি কাপবাজি মানুহ বোলে গাখীর লাল মুখৰ মানুষ গাখীৰ উলাই জানা বেয়া দেই নোলায় কিন্তু সেই কোন ৰামচন্দ্ৰ নিজৰ মা হয়নে নহয় গতিকে গাখীৰ গতিকে সাৰ পাই আঁকি পুত্ৰ কোলাত পালে পাৰিলে মানে ধুনীয়াকে টন পান কৰে সদায় গোঁসাই গাখীৰ হৈছে